Welcome dear students. আজি class 3 প্ৰথম যেটো কিতাপ আছে The First Flight তাৰে chapter 1 a letter to Godৰ প্ৰশ্নবিলাক আলোচনা কৰিম লগতে তাৰ অসমীয়া অৰ্থবিলাকও জানিবলৈ চেষ্টা কৰিম ঠিক আছে বলা তেন্তে আজিৰ ভিডিওটো ষ্টাৰ্ট কৰা যাও তেন্তে প্ৰথম যেটো আমাৰ chapter আছে a letter to God তাৰে প্ৰথম প্ৰশ্নটো হৈছে What did Lancho hope for Lanchoই কি আশা কৰিছিল Lancho hoped for rain as it was much needed for a good harvest. Lanchoই বৰষুণৰ বাবে আশা কৰি আছিল যেটো তাৰ খেতি ডৰাৰ বাবে খুবেই প্ৰয়োজন আছিল। 2 নম্বৰ প্ৰশ্নটো হৈছে Why did Lancho say the raindrops were like new coins? Lanchoই বৰষুণৰ টোপালবোৰক কিয় নতুন পইচাৰ লগত তুলনা কৰিছিল? ইয়াৰ আনসাৰ হৈছে For Lancho, the raindrops were like new coins as they promised him a good harvest. Resulting in more prosperity. ইয়াৰ অৰ্থ কি বৰষুণৰ টোপালবোৰ লেন্সৰ বাবে নতুন পইচাৰ দৰে আছিল কিয়নো ই তেখেতৰ খেতিডৰাক সমৃদ্ধিশালী কৰাৰ সপোন দেখাইছিল 3 নম্বৰ প্ৰশ্নটো হৈছে How did the rain change? What happened to Lancho's fields? বৰষুণ কিদৰে সলনি হৈছিল ই লেন্সৰ খেতিডৰালৈ কি পৰিৱৰ্তন আনিছিল ইয়াৰ উত্তৰ হৈছে The rain who came with a new hope had changed into a hailstorm. A strong wind began to blow and huge hailstones began to fall along with the rain. All the crops in Lancho's fields got destroyed due to hailstorm. ইয়াৰ অৰ্থ হৈছে নতুন আশা কঢ়িয়াই অনা বৰষুণজাকে হঠাতে শিলাবৃষ্টিলৈ পৰিৱৰ্তন হ'ল তীব্ৰ বতাহে তথা ডাঙৰ শিল পৰিব ধৰিলে বৰষুণৰ সৈতে যাৰ ফলত লেন্সৰ পথাৰখনৰ খেতিডৰা সম্পূৰ্ণৰূপে নষ্ট হৈ থাকিল 4 নম্বৰ প্ৰশ্ন হৈছে What were Lancho's feeling when the hail stops? ধুমুহা শেষ হোৱাৰ পাছত লেন্সৰ কেনেকুৱা অনুভৱ হৈছিল ইয়াৰ উত্তৰ হৈছে When the hail stopped, Lancho was filled with grief as everything was ruined as there was nothing that could feed his family. He could seek a bleak future for him and his family. ধুমুহা শেষ হোৱাৰ পাছত লেন্সৰ খং উঠিছিল কিয়নো ই সকলো ধ্বংস কৰি পেলাইছিল যাৰ ফলত তেওঁ পৰিয়ালক খুৱাবৰ বাবে একো বাছি নাথাকিলে তেওঁ নিজৰ মাথ অন্ধকাৰময় ভৱিষ্যতহে দেখা পাইছিল 5 নম্বৰটো হৈছে Who or what did Lancho have faith in? What did he do? লেন্সই কিহৰ ওপৰত বিশ্বাস ৰাখিছিল আৰু তেওঁ কি কৰিছিল Lancho had firm faith in God. He believed that God sees everything including one's deep conscience and help everyone in one's problems. He wrote a letter to God demanding him 100 pesos to his field again. লেন্সৰ ভগৱানৰ ওপৰত অগাধ বিশ্বাস আছিল তেওঁ বিশ্বাস কৰিছিল যে ভগৱানে সকলোকে দেখি থাকে আৰু সকলোৰে মনৰ ভিতৰখনো পঢ়িব পাৰে সেইবাবে হি ভগৱানৰ ওচৰত 100 টকা বিচাৰি চিঠি লিখিছিল যাতে পুনৰ খেতি আৰম্ভ কৰিব পাৰে 6 নম্বৰ প্ৰশ্ন Who read the letter? চিঠিখন কোনে পঢ়িছিল Answer The postmaster read the letter. Postmaster জনে চিঠিখন পঢ়িছিল What did the postmaster do then? Postmaster জনে কি কৰিছিল Here answer is The postmaster helped Lancho by sending money on behalf of God. Lancho had written a letter to God asking him money. The postmaster didn't want to shake Lancho's faith in God, so he collected money and sent to Lancho. ভগৱানৰ হৈ postmaster জনে লেন্সৰ বাবে পইচা পঠাইছিল লেন্সই ভগৱানৰ নামত এখন চিঠি লিখিছিল পইচা বিচাৰি সেইবাবে postmaster জনে লেন্সৰ বিশ্বাস অটুট ৰাখিবৰ বাবে নিজে পইচা গোটাই লেন্সলৈ পঠিয়াইছিল 8 নম্বৰ প্ৰশ্ন What was Lancho surprised to find a letter for him with money in it? লেন্সই চিঠি সহিত পইচা লাভ কৰি আচৰিত অনুভৱ কৰিছিল নেকি No, Lancho was not surprised to find a letter for him with money in it because he had full faith in God. He knew that God saw everything even in one's conscience. নাই লেন্সই চিঠিখনৰ সৈতে পইচা লাভ কৰি কোনো আচৰিত হোৱা নাছিল কিয়নো
তেওঁৰ ভগৱানৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছিল তেওঁ জানিছিল যে ভগৱানে সকলোৰে মনৰ ভিতৰত দুৰৱস্থা বুজি পায় 9 নম্বৰ প্ৰশ্ন What made him angry? কি কথাত তেওঁৰ খং উঠিছিল Answer Lencho asked for 100 pesos from God but God sent him only 70 pesos It was not good on God's part This made him angry লেঞ্চই ভগৱানৰ পৰা 100 টকা বিচাৰিছিল কিন্তু ভগৱানে মাত্ৰ 70 টকাহে দিছিল যেটো ভগৱানৰ ক্ষেত্ৰত অসম্ভৱ হয় এইটো কথাত লেঞ্চৰ খং উঠিছিল ঠিক আছে এটা থিংকিং অ্যাবাউট দ্য টেক্সটৰ যিখিনি কোৱেশ্চন আছে তাৰে কোৱেশ্চনখিনি আলোচনা কৰিম প্ৰথম প্ৰশ্নটো হৈছে Who does Lencho have complete faith in Which sentence in story tell you this লেঞ্চৰ কাৰ ওপৰত অগাধ বিশ্বাস আছিল পাঠটি কোন কেইটা বাক্যই লেঞ্চৰ বিশ্বাসক প্ৰতিফলিত কৰিছিল ইয়াৰ আনসাৰ Lencho have complete faith in God as he is instructed that God knows everything and helps us in our problems. There are few sentences which show this. Kiki sentence? 1. But in the hearts of all who lived in the solitary house in the middle of the valley, there was a single hope, help from God. 2 number. All through the night, Lencho thought only of his one hope, the help of God, whose eyes, as he had been instructed, see everything, even that in deep in one's conscience. And 3 number, God could not have made a mistake, nor could he have denied Lencho what he had requested. ইয়াৰ অৰ্থ হৈছে লেঞ্চৰ ভগৱানৰ ওপৰত অগাধ বিশ্বাস আছিল কিয় তেওঁ সদায় শুনি আহিছিল যে ভগৱানে সকলোৰ কথা শুনে আৰু সহায় কৰে পাঠটিৰ পৰা কেইটামান বাক্য তলত উল্লেখ কৰা হ'ল প্ৰথমটো হৈছে এই সকলোবোৰৰ ভিতৰত অঞ্চলটোত নিগাজিকৈ বাস কৰা হিহতৰ মাজত ভগৱানৰ পৰা সহায় লাভ কৰা এক আশা আছিল 2 নম্বৰ গোটেই নিশা লেঞ্চই নিজৰ একমাত্ৰ আশাটিৰ কথা ভাবি আছিল যিটো আছিল ভগৱানৰ সহায় কিয়নো তেওঁ সদায় শুনি আহিছিল যে ভগৱানে সকলোকে সহায় কৰে আৰু সকলোকে চাই থাকে 3 নম্বৰ ভগৱানে কেতিয়াও ভুল নকৰে আৰু তেওঁ লেঞ্চৰ লগত কোনো অন্যায় নকৰে বুলি লেঞ্চৰ বিশ্বাস এতিয়া 2 নম্বৰ প্ৰশ্নটো আহিব Why does the postmaster send money to Lencho? Why does he sign the letter God? Postmaster জনে লেঞ্চলৈ কিয় পইচা পঠাইছিল তেওঁ কিয় চিঠিখনত ভগৱানৰ নামত স্বাক্ষৰ কৰি দিছিল ইয়াৰ উত্তৰ The postmaster does not want that Lencho's faith in God should break. He in fact feels proud that Lencho has such a great faith in God. He signs the letter again to keep Lencho's faith. If he does not do so, Lencho might think differently. His faith in God may shake. ইয়াৰ অৰ্থ হৈছে পোষ্টমাষ্টাৰ জনে কেতিয়াও বিচৰা নাছিল যে লেঞ্চৰ ভগৱানৰ ওপৰৰ পৰা বিশ্বাসটো উঠি যাওক বৰঞ্চ তেওঁ লেঞ্চৰ ভগৱানৰ ওপৰত থকা অগাধ বিশ্বাসক লৈ তেওঁ গৌৰৱ অনুভৱ কৰিছিল সেইবাবে তেওঁ লেঞ্চৰ বাবে চিঠিখন লিখি পঠোৱাতে ভগৱানৰ নাম দি স্বাক্ষৰ কৰি দিছিল কিয়নো তেনে নকৰা হলে লেঞ্চৰ হয়তো ভগৱানৰ ওপৰৰ পৰা বিশ্বাস উঠি গলে হয় 3 number question Did Lencho try to find out who had sent the money to him why and why not লেঞ্চই তেওঁলৈ কোনে পইচা পঠাইছিল বিচাৰ কৰি চাইছিল নে যদি নাই কৰা কিয় ইয়াৰ আনসাৰ হৈছে Lencho did not try to find out who had sent the money to him it was because he had complete faith in God therefore he did not bother about the sender লেঞ্চলৈ কোনে পইচা পঠাইছিল তাৰ বিষয়ে কোনো অনুসন্ধান চলোৱা নাছিল কিয়নো তেওঁৰ ভগৱানৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছিল যে তেওঁ কেতিয়াও লেঞ্চক নিৰাশ নকৰে হেহে লেঞ্চই পইচা পঠিওৱা মানুহজনৰ ওপৰত কোনো ধৰণৰ গুৰুত্ব আৰোপ কৰা নাছিল 4 number question why does Lencho think has taken the rest of the money what is the irony in the situation remember that the irony of a situation is an unexpected aspect of it
An ironic situation is strange or amazing because it is the opposite of what is expected. লেন্সৰ মতে বাকি পইচাখিনি কোনে ৰাখি থৈছিল দৰাচলতে পৰিস্থিতিটোৰ আসল তাৎপৰ্য কি আছিল মনত ৰাখিবা যে আইৰনি হৈছে সাম্প্ৰতিক পৰিস্থিতিৰ সম্পূৰ্ণ ওলোটা then the ইয়াৰ answer হৈছে Lencho thinks that the rest of the money have been taken by the employees of the post office as he had asked for 100 pesos from God, but he get only 70 pesos with the letter from God, and he believes that God cannot make such mistake. Thus, he assumes that they have stolen the money. The irony in the situation is that due to his full faith in God, Lencho suspects those people who helped him in his problem and tried to keep his faith alive in God. ইয়াৰ অৰ্থ হৈছে লেন্সই ভাবিছিল যে তেওঁৰ বাকি পইচা কেইটা ডাকঘৰৰ মানুহে লৈ থৈছিল কিয়নো তেওঁ ভগৱানক 100 টকা বিচাৰিছিল আৰু মাত্ৰ 70 টকাহে তেওঁ পাইছিল আৰু লগত ভগৱানৰ স্বাক্ষৰিত এখন চিঠি লেন্সৰ দৃঢ় বিশ্বাস আছিল যে ভগৱানে কেতিয়াও ভুল নকৰে গতিকে বাকি পইচা কেইটা চুৰ হোৱাটো নিশ্চিত এই পৰিস্থিতিৰ আমোদজনক তথা আশ্চৰ্যজনক ঘটনা হল যে লেন্সৰ ভগৱানৰ ওপৰত থকা অন্ধবিশ্বাসে তেওঁক মনত সেই সকল ব্যক্তিৰ প্ৰতি সন্দেহৰ ভাৱ জন্মাইছিল যিসকল ব্যক্তিয়ে তেওঁক পইচা দি সহায় কৰিছিল যাতে তেওঁৰ ভগৱানৰ প্ৰতি থকা বিশ্বাস অটুট থাকে 5 নম্বৰ প্ৰশ্ন Are there people like Lencho in the real world? What kind of a person would you say he is? You may select appropriate words from the box to answer the question. আজি পৃথিৱীত লেন্সৰ দৰে ব্যক্তি বিচাৰি পোৱা যাবনে তেওঁ দৰাচলতে কেনেকুৱা প্ৰকৃতিৰ ব্যক্তি তলত দিয়া শব্দবোৰৰ ব্যৱহাৰ কৰি উপযুক্ত উত্তৰ লিখা শব্দবোৰ হৈছে গ্ৰিডি লোভিয়া ইয়াৰ অৰ্থ হৈছে লোভিয়া নাইফ ইয়াৰ অৰ্থ হৈছে সৰল ষ্টুপিড ইয়াৰ অৰ্থ হৈছে মূৰ্খ আনগ্ৰেটফুল ইয়াৰ অৰ্থ হৈছে অকৃতজ্ঞ সেলফিশ ইয়াৰ অৰ্থ হৈছে স্বাৰ্থপৰ কমিক্যাল ইয়াৰ অৰ্থ হৈছে হাস্যমধুৰ আনকুৱেশ্যনিং ইয়াৰ অৰ্থ হৈছে অপ্ৰশ্নসূচক এইকেইটা শব্দৰে আমাৰ উপযুক্ত উত্তৰটো লিখিব দিছে তেন্তে ইয়াৰ উত্তৰত আমি লিখিম In this world of science, it is hard to find a person like Lencho who is an unquestioning and naive by nature. He looks so stupid as he doesn't understand who has sent him money and how is letter to God without any address. It is Lencho's faith in God. In real world, people are selfish, greedy and ungrateful while Lencho is totally lovable and different. ইয়াৰ অৰ্থখিনি হৈছে বৰ্তমানৰ এই বিজ্ঞানৰ যুগত লেন্সৰ দৰে অপ্ৰশ্নসূচক সৰল মনৰ মানুহ বিচাৰি পোৱাটো অধিক কঠিন তেওঁ কিছুমান মুহূৰ্তত মূৰ্খৰ দৰে দেখা গৈছিল যিহেতু তেওঁ সহায় লাভ কৰা মানুহবিলাককে সন্দেহ কৰিছিল চুৰ বুলি আৰু কোনো ধৰণৰ ঠিকনা নোহোৱাকৈ ভগৱানক উদ্দেশ্যি চিঠি লিখিছিল একমাত্ৰ ভগৱানৰ ওপৰত থকা অন্ধবিশ্বাসৰ বাবে পিছে আজিকালিৰ পৃথিৱীত স্বাৰ্থপৰ অকৃতজ্ঞ মানুহেহে পোৱা যায় আৰু লেন্স হৈছে ইয়াৰ সম্পূৰ্ণ ওলোটা প্ৰকৃতিৰ মৰমিয়াল মানুহ 6 নম্বৰ There are two kinds of conflict in the story between humans and nature and between humans themselves. How are these conflicts illustrated? এই পাঠটিত দুই ধৰণৰ সংঘৰ্ষ বা বিবাদ দেখিবলৈ পোৱা গৈছে এক হৈছে প্ৰকৃতি আৰু মানুহ আনটি হৈছে মানুহৰ নিজৰ মাজত দুয়োটা ঘটনাই বহলাই লিখা ইয়াৰ এনসাৰ হ'ব The conflict between humans and nature is illustrated by the destruction of Lencho's crop by the hailstorm as Lencho was expecting a good rain to have a good harvest as that was the only hope he had for his earning. He worked so hard to feed his family, but he became the victim of nature who destroyed his crop field. This very story is also illustrated another conflict between humans themselves. After receiving Lencho's letter to God, the postmaster along with the staff sent money to him which he asked from God in order to keep his belief in God. But Lencho had claimed the staff to claimed hobo
the staff of post office that they take away money from him because he get called them a bunch of crook. It shows that man does not have faith in other men, thereby giving rise to this conflict. মানুহ আৰু প্ৰকৃতিৰ মাজৰ বিবাদক বুজোৱা হৈছে লেন্সৰ খেতিডৰাৰ বিনিষ্ট হোৱাক লৈ যি সংঘটিত হৈছিল প্ৰচণ্ড শিলাবৃষ্টিৰ বাবে লেন্সৰ বৰষুণৰ বাবে অপেক্ষা কৰি আছিল যিয়ে তেওঁৰ খেতিডৰাক ভাল কৰি তুলিব আৰু তেওঁৰ উপাৰ্জনৰ পথ মুকলি হ'ব তেওঁ নিজ পৰিয়ালক খুৱাবৰ বাবে যথেষ্ট কষ্ট কৰিছিল কিন্তু তেওঁ অৱশেষত গৈ প্ৰকৃতিৰ ৰখত পৰিলগৈ যিয়ে তেওঁৰ সম্পূৰ্ণ খেতিডৰা নষ্ট কৰি পেলালে উক্ত পাঠটিত মানুহৰ মাজত হোৱা বিবাদৰ কথা উল্লেখ আছে ডাকঘৰৰ পোষ্টমাষ্টাৰজনে লেন্সই ভগৱানলৈ লিখা চিঠিখন লাভ কৰাৰ পাছতে তেওঁ সহকৰ্মীবোৰৰ সহায়ত লেন্সলৈ 70 টকা পইচা এখন চিঠিৰ লগত দি পঠালে যাতে লেন্সৰ বিশ্বাস অটুট থাকে কিন্তু লেন্সই তেওঁলোককে সন্দেহ কৰিলে পইচাখিনি ডাকঘৰৰ কৰ্মচাৰীসকলে চুৰ কৰিলে বুলি ভাবিছিল তেওঁ এটা থিংকিং এবাউট দি ল্যাঙ্গুৱেজৰ যিখিনি কোৱেশ্চন আছে সেইখিনি লৈকে চাম প্ৰথম প্ৰশ্নটো there are different names in different parts of the world for storms depending on their nature can you match the names in the box with their description below and fill in the blanks পৃথিৱীৰ বিভিন্ন অংশত বতৰ তথা পৰিবেশ অনুযায়ী বিভিন্ন ধুমুহা বতাহ আদি হয় মানে তলত দিয়া বিলাকৰ নাম উপযুক্ত স্থানত পূৰ কৰা তেন্তে প্ৰথমটো যেটো আছে a violent tropical হ'ব টিআৰ tropical storm in which strong winds moves in a circle এটো কি বুলি কোৱা হয় সাইক্লোন বুলি কোৱা হয় সময় সাপেক্ষে বলা এক ঘূৰ্ণী বতাহ তথা ধুমুহা ইয়াৰ নাম হৈছে সাইক্লোন 2 নম্বৰ an extremely strong wind ইয়াক কোৱা হয় গেল GALE অতি শক্তিশালী ৰূপত বলা বতাহ হৈছে গেল 3 নম্বৰ a violent tropical storm with a very strong wind ইয়াক কোৱা হয় টাইফুন সময় সাপেক্ষে হোৱা তীব্ৰ বতাহৰ ধুমুহা হৈছে টাইফুন 4 নম্বৰ a violent storm whose center is a cloud in the shape of a funnel ইয়াক কোৱা হয় টৰ্নেডো এক ভয়াবহ ধুমুহা যাৰ উৎপত্তি স্থান হৈছে ডাৱৰ ইয়াক কোৱা হয় টৰ্নেডো 5 নম্বৰ a violent storm with very strong winds especially in the western Atlantic Ocean ইয়াক কোৱা হয় হাৰিকেন শক্তিশালী বতাহৰ সহিতে অহা এক ভয়ানক ধুমুহা যি বিশেষকৈ আটলান্টিক মহাসাগৰৰ পশ্চিম দিশত উৎপত্তি হয় ইয়াক কোৱা হয় হাৰিকেন a very strong wind that moves very fast in a spinning movement and causes a lot damage ইয়াক কোৱা হয় হাৰিকেন শক্তিশালী ভাৱে বলা ঘূৰ্ণী বতাহ যি বিস্তৰ ক্ষতি সাধন কৰে ইয়াক কোৱা হয় হাৰিকেন তেন্তে আজিৰ ভিডিওটো আমাৰ এখিনিলৈকে কোৱেশ্চন এনসাৰখিনি তোমালোকে কেনে পালা মোক কমেন্টছত জনাবা যদি ভাল লাগি থাকিছে তেন্তে লাইক কৰিবা আৰু চেনেলটো যিমানখিনি পাৰা সাবস্ক্ৰাইব কৰিবা আজিৰ ভিডিওটো এখিনিয়ে ধন্যবাদ